হেল্ল' এভৰিৱান, আপোনালোকৰ কি খবৰ? ভালেই চাগে ন? আজি মই ওলাইছোঁ আমাৰ ধেমাজি ডিষ্ট্ৰিক্টৰ আমাৰ অসমৰ আহোমসকলৰ দ্বিতীয় ৰাজধানী হাবুঙত যাম। হাবুং আপোনালোকে চাই থাকিব, মই দেখাই যাম। হাবুঙলৈ কমেণ্ট কৰিব, আপোনালোক হাবুঙলৈ গৈছে নে নাই কমেণ্ট কৰিব। আৰু যোনে যোনে যোৱা নাই চাব, লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব। আমি এতিয়া গৈ আছোঁ হাবুঙলৈ। হাবুঙলৈ সোমাই যোৱা তিনিআলি পাইছোঁ আৰু হাবুং পাম এতিয়া অলপ পিছত। আপোনালোকক হাবুং দেখাই যাম। ৰাইট ছাইড যাব লাগে, ৰাইট ছাইড সোমাই দিয়া, ৰাইট ছাইড এতিয়া আমি পামগৈ আৰু, বেছি নাই আৰু, বেছি 2 কিলোমিটাৰমান আছে। 2 কিলোমিটাৰমানলৈ হাবুং দেখাই যাম আপোনালোকক। এয়া হাবুঙলৈ সোমাই যোৱা ৰাস্তা, পকা ৰাস্তা, ভাল ৰাস্তা, আপোনালোকো আহিব পাৰে, গৈ থাকিলে হ'ল। দলং এখন পাইছোঁ, সেই দলং পাৰ হৈ পাম এতিয়া আমি হাবুং। 1 কিলোমিটাৰমান যাব লাগিব ইয়াৰ পৰা। ৰাস্তাৰ পিছতেই ইয়াত থ'ব লাগিব নি হা। ফাইনেলি আমি হাবুং পালোহি। হাবুং গ'লোঁ, হাবুঙৰ গেট, মেইন গেট বন্ধ হৈ আছে এতিয়া। এতিয়া আমি ভিতৰলৈ সোমাই যাম। সেইটো মোৰ লগৰ বিজু, বিজু আহিছে লগত, আমি একেলগে সোমাই যাম আৰু আপোনালোকে চাই যাব। ব'ল ভিতৰত আমি ভিতৰত সোমাই গৈ আছোঁ মেইন গেটৰ পৰা। মানুহ নাই, নিজান হৈ আছে, বন্ধ যে সেইটো কাৰণে নিজান হৈ আছে। হাবুং মন্দিৰত আছে এটা দুটা, ইমান মানুহ নাই আৰু। এইটো আমাৰ হাবুঙলৈ সোমাই যোৱা মেইন গেটটো সোমাই, সেইটো আৰু এটা গেট পায়, ইয়াৰ পৰা মন্দিৰ পাই যায়হি আৰু। ইয়াৰ পৰা মন্দিৰ সোমাম আমি ভিতৰলৈ, চাই থাকক আপোনালোকে। ব'লক আমি এতিয়া সোমাই যাওঁ, আপোনালোকে চাই থাকক মন্দিৰ কিমান ধুনীয়া পৰিৱেশ। মানুহ নাই, এটা দুটা আছে, ইমান মানুহ নহয়। এই সোমাই গৈ আছোঁ, পামগৈ এতিয়া আমি। এয়া হাবুং বন্ধ হৈ আছে, বন্ধ হৈ আছে। নমস্কাৰ, আহক আমি হাবুং চাওঁ। হাবুং মন্দিৰ ক'ত কি কি আছে আহক। এইটো মন্দিৰ আজি বন্ধ আছে, কিবা এটা কাৰণত বন্ধ হৈ আছে চাগে, মানুহ নাই আজি বন্ধ হোৱাৰ কাৰণে। এইটো ড্ৰেগন, ড্ৰেগনৰ হয় আহোমৰ, আমাৰ ঐতিহ্য, আহোমৰ যিটো মন্দিৰৰ যিটো প্ৰতিচিহ্ন, এইটো আমাৰ ড্ৰেগন হয়, ড্ৰেগন বনাইছে। আৰু আছে ড্ৰেগন, ৱাও, এইটো হ'ল বডিগাৰ্ড, ৰক্ষীয়া, আমাৰ মুৰ্গী, কি বুলি কয় নাজানো ইয়াৰ নাম। বন্ধ হৈ আছে, মানুহ নাই, আহক আমি মন্দিৰলৈ লৈ যাম। মন্দিৰত দেখাই যাম, মেইন মন্দিৰত সোমাম। মেইন মন্দিৰ পাবলৈ বেছি সময় নাই, কিন্তু আমাৰ অলপ পিছফালে আছে, চাম আৰু। আহক আমি এতিয়া মন্দিৰত যাম, মন্দিৰত ৰখোঁ। মন্দিৰত কাৰণে জোতাটো খুলি লওঁ,
ইয়াতো ড্ৰেগন আছে, ড্ৰেগনেই ড্ৰেগন, ড্ৰেগন হিচাপ নাই, ড্ৰেগন আমাৰ এইটো আমাৰ মন্দিৰৰ মেইন কাৰণটোৱেই ড্ৰেগন, ড্ৰেগনেই থাকে আমাৰ। চাই লওঁ আহোঁ, এইটো আমাৰ মেইন গেট মন্দিৰৰ, মন্দিৰৰ মেইন গেটটো বন্ধ হৈ আছে, কোনো নাই, হ'লেও সেৱা এটা কৰি যাওঁ। সেৱা এটা কৰিলোঁ, আহক পিছফালে চাওঁ, এফালে আগলৈ কি আছে আপোনালোকক দেখাই যাওঁ। এইটো মন্দিৰৰ পিছফালৰ, পিছফালে আমাৰ আগফালে এইটো আছিলে, মই সেৱা য'ত কৰিছিলোঁ, এইটো পিছফালে আছে, পিছফালে লোকেশ্যনটো বহুত ধুনীয়া, চাই লওক আপোনালোকে এইফালে কিমান ধুনীয়া লোকেশ্যন। আৰু বহুত ধুনীয়াকৈ বনাইছে হাবুংখন, বনাই আছে, সম্পূৰ্ণ হোৱা নাই। সিফালে বাগান আছে, পথাৰ আছে, সিফালে বাগান আছে, সিফালে বাগান, আমাৰ চাহৰ বাগান এইফালে অলপ গ'লে পায়, তাতো বহুত ধুনীয়া লোকেশ্যন আছে, তালৈও যাম পিছত দেখাম আপোনালোকক। আমি অলপ আগলৈ যাম, বম ধুনীয়া দেই। আপোনালোকক মন্দিৰটো দেখালোঁ আৰু আমিও চাই আছোঁ, আগতে আহিছোঁ এবাৰমান কিন্তু ভিডিঅ' কৰা নাছিলোঁ, আজি আপোনালোকক দেখাবলৈ ভিডিঅ' কৰিলোঁ। সেইটো আমি এতিয়া ওলাইছোঁ, আৰু এটা জেগা আছে, চাকি জ্বলোৱা মন্দিৰ এটা আছে, ইয়াৰ ভিতৰতে চাকি তাকি জ্বলাই পূজাৰীও বহে, সেইটো মন্দিৰৰ আপোনাৰ হল, ইয়াত নাম চাম লয়, এইটো বন্ধ হৈ আছে হল, এইটো মানুহ চানুহ জিৰাব পাৰে। আৰু সেইটো সেইটো গেট আমি ওলাই যামগৈ এফালেদি, আৰু এইটো হ'ল আমাৰ, এইটো আমাৰ চাকি জ্বলোৱা মন্দিৰ, চাকি জ্বলিয়ে আছে, চাকি জ্বলাই থোৱা আছে, চাকি জ্বলি আছে কিন্তু আজি বন্ধ হৈ আছে, পূজাৰীও নাই, এতিয়া আমি বাহিৰৰ পৰা সেৱা কৰি থৈ যাব লাগিব, ভিতৰতো যাব নোৱাৰোঁ, পূজাৰী নাই, পূজাৰী নাথাকিলে মন্দিৰ কি আৰু, তাত সোমাবই নোৱাৰে, এতিয়া বাহিৰৰ পৰা সেৱা কৰি এটা কৰি যাম আৰু, সেৱা এটা কৰিম। সেৱা এটা কৰিলোঁ, সেইটো আছিলে চাকি জ্বলোৱা, ইয়াত চাকি তাকি জ্বলাই মন্দিৰটো, সেইটো ইয়াতো ড্ৰেগন এটা আছে, ড্ৰেগন ড্ৰেগন ড্ৰেগনেই, এইটো চাকি জ্বলাই ইয়াত, আজি পূজাৰী নাই, মই বেছি ভিতৰলৈ নাযাওঁ, এইটো ইয়াত চাকি জ্বলাই, এই মন্দিৰটোত চাকি জ্বলাই, আৰু সেইটো আমাৰ ডাঙৰ ইয়াৰ মেইন মন্দিৰটো, এইটো ইয়াত পূজাৰী বহে, তাত সেই তাত আপোনালোকক দেখাইছোঁ, আৰু এইটো হল আপোনালোকক দেখাইছোঁৱেই, দেখিবলৈ পাইছে। আমি এতিয়া বেছি দেৰি নকৰোঁ, ওলামগৈ আৰু এতিয়া, সেইটো মোৰ লগৰ বিজু মৰাণ, সিও সেৱা চেৱা কৰি আহি আছে, পূজাৰী নাই হ'লেও সেৱা এটা কৰিলোঁ, মন্দিৰলৈ আহিলে সেৱা এটা কৰিব লাগে, আমাৰ অসমীয়া পৰম্পৰা। এতিয়া আমি ওলাই যামগৈ দুয়োটাই, সি আগবাঢ়ি গৈ আছে, মই পিছে পিছে, মই ভিডিঅ'টো বনাব লগা হৈছে যে, সেইটো কাৰণে লাহে লাহে মই ওলাই গৈ আছোঁ। সেইটো এইটো হলটো, মন্দিৰটো ইয়াৰ পিছফালে আছে, আমি এতিয়া ওলাই যামগৈ। আমি ওলাই আহিলোঁ এতিয়া, সেইটো সেই তাত থাকিলেগৈ মন্দিৰটো, সেইটো সেইফালে বেছি দূৰ নহয়, এতিয়া আমি গেটৰ তলতে আছোঁ, মাজৰ গেটটোত। ভিডিঅ' ভালকৈ বনাব মন আছিলে, সময়টো অলপ কমিছে, বৰষুণ দিব যেন লাগিছে, বৰষুণত তিতিলে বাইক আনিছোঁ আমি, বৰষুণত তিতিলে আকৌ চৰ্দি হ'ব, কৰোণাৰ ছিজন,
আকো লাগি গল করোনা হলে হেয়া আর এটা আমি উলাই যামগে এই গেট আপনার সোমাই হতে দেখাইছিল আমি এটা উলাই যামগে আর সেইফালে আছে জায়গা আছে আর বেলেগ বেলেগ পার্টিও করব পারে ইয়াত জানুয়ারি খাবলে আহিব পারে লাস্ট ডিসেম্বর খাবলে আহিব পারে ইয়াত মানে পার্টি পুরা হয় পার্টির কোনো মানা নাই ইয়াত মানে আমি উলাই গই আছো এতিয়া যাওঁগে গেট পাম আর সেয়াই আসলে আর ইফাল ইফালে দেখাবলে থাকিলে বরষুণের কারণে আমি সোনকালে যাবলগা হল পিছত আকো আহিমগে আহিলে ভালকে বনায় দেখাম আপনার চাব ভিডিওটো আর ভিডিওটো ভাল বেয়া এটা কমেন্ট করব কমেন্ট করে ভাল যদি লাগে লাইক এটা করব বেয়াও যদি লাগে কমেন্ট এটা করব মানে গম পাম আর ভিডিওটো যদি আপনার যদি মরম করে যদি ভাল পায় যদি ভাল লাগে এটা শেয়ার করে দিব আর সাবস্ক্রাইব এটা করে দিব মানে এনেকা ভিডিও বনায় থাকিম সাবস্ক্রাইব এটা করে পেলে বেল আইকনটো দবাই দিব মানে ভিডিও বনায় থাকিম আপনার পাই যাব নোটিফিকেশনটো আর মানে ফার্স্ট টাইম বনাইছো ব্লগ বনায় পোৱা নাই আগতে সেইকাৰণে ভাল বেয়া কমেন্ট করে দিব আর লাইক এটা করে দিব সেইটো আসলে হাবুং মেইন গেট এইটো আমার ওলাই আহিলো প্রথমতে দেখাইছিল আপনার ভিতর থাকিলে হাবুংখন হাবুং মন্দিরটো আমি এটা ওলাই আহিলো ওলাই আহি মার্কেট আছে মার্কেট আজিতো বন্ধ হয়ে আছে সব দোকান পাতি বন্ধ হয়ে আছে খোলা থাকিলে ভাল লাগে বাৰু খোলা থাকিলে চাবলগা জায়গা আপোনালোকো আহিব ইয়াত আহি চাব পাৰে।